Euclidar, Colón Bidi, Bebahar Kori, গোহা উলিয়া। প্রথমতে আমি 1 নম্বর প্রশ্ন উত্তরটা করি। 135 আর 225-এর মাঝত আমি ইউক্লিডের কলন বিধি উলিয়ে দেখাম। প্রথমতে আমি চাম ইয়ার সমাধান কৰিবলৈ হ'লে আমি প্রথমতে চাব লাগিব 135 আৰু 225-ৰ মাজত কোনটো ডাঙৰ। যিটো ডাঙৰ হয় তাক আমি প্ৰথমতে ডাঙৰ বুলি এইধৰণে দেখাই দিম। 125টো 135তকৈ ডাঙৰ, গতিকে আমি লিখিব পাৰিম 225 সমান। তাৰ আগতে মই কৈ দিওঁ ইউক্লিডৰ কলন বিধিটো হ'ল AQL BQ প্লাস R। ইয়াত 135ক এবাৰ যদি পূৰণ কৰা হয় কেনেকৈ পূৰণ কৰি হৰণ কৰি চাওঁ, প্ৰথমতে 225 135 ইয়াক এবাৰ হৰণ যাব বিগ কৰি চাওঁ। ন বাকী থাকিল 90, তো 90 আমি ভাগে এখন লিখি দিওঁ। এতিয়া দ্বিতীয়তে আমি লিখিম 135 সমান 90টো যিহেতু শূন্য হোৱা নাই, গতিকে আমি 90 ইয়াত লিখি ল'ম। আৰু 90 দি 135ক যিহেতু এবাৰ হৰণ যায়, গতিকে আমি ইয়াত লিখি দিম 135। আর যাক যদি এবার হরণ যায় তেনতে এক হব, অন্য পাঁচ হল পাঁচ, পাঁচৰ বহন্য নাযায় গতিকে পাঁচে লিখিব পাৰি। ইফালে 13 পাঁচ নগ'লে 4, তো ভাগশেষ থাকি যায় 45। এতিয়া যিহেতুকে ভাগশেষ শূন্য নহ'ল, গতিকে আমি আকৌ 90টো ডাঙৰ সংখ্যাৰ আগত লিখিম, 45 বি হিচাপত লিখিম। আৰু 45ৰ লগত দুবাৰ পূৰণ কৰিলে 90 হৈ যায় আৰু ভাগশেষ থাকি যায় শূন্য। গতিকে যিহেতু আমি শেষত শূন্য পালোঁ, গতিকে আমি ক'ব পাৰোঁ যে ইয়াৰ নিৰ্ণয় গ খ হ'ব 45।